বন্ধুসকল, আজি আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আহিলোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'ত আপোনালোকক মোৰ হাঁহবোৰ দেখাম। আজি এইবিলাক চাওক, মোৰ জাগা পুখুৰীৰ অলপ বৰাই দিছোঁ, মানে আগতে অলপ সৰু আছিল, বৰ্তমান অলপ পুখুৰী বৰাই দিছোঁ, পুখুৰী বৰাই দিছোঁ আৰু পানী অলপ বেছিকৈ দি দিছোঁ, এই মাটি খান্দি ওপৰত উঠাই দিছোঁ। তো এই এতিয়া জাগা ভালেখিনি হৈছে, আৰু দুদিন আগত অলপ সমস্যা হৈছিল, মানে কি মাৰামাৰি লাগি থাকে সদায় হাঁহে, এতিয়াও তাক মানে এইটো সেইটোক মানে কামুৰি থাকে, এনেকৈ মানে প্ৰব্লেম এটা হৈছিল। তো বৰ্তমান সেইটো প্ৰব্লেম নাই, আজিৰ পৰা নাই, মানে এটা প্ৰব্লেম হৈ তিনি চাৰিটা হাঁহ মানে ঘাইল হৈ গৈছিল, একদম ঠুকাঠুকি বেমাৰ, সেইটো বেমাৰ আজি নাই। তো বন্ধুসকল, আজি একচুৱেলি মোৰ হাঁহৰ বয়স 45 দিন বয়স, আজি ডেৰ মাহ হ'ল। তো বৰ্তমান আমি কি কি খাদ্য খুৱাই আছোঁ সেইবোৰ আজি আপোনালোকক দেখাম। তো বন্ধুসকল, আমি এতিয়া আপোনালোকক দেখাম কি কি খাদ্য দি আছোঁ। ইয়াতে আমি 20% চাউল পাউডাৰ দিছোঁ, বগা চাউলৰ, আৰু লগতে ধান দিছোঁ 50%, আৰু 30% দানা দিছোঁ। দানাটো আপোনালোকক দেখাই আছোঁ, এই তলত আছে দানা, তো মানে 30% দানা আছে ইয়াতে, মানে মিক্সিং আছে, আৰু লগতে অলপ মিনাৰেল মিক্সাৰ দি আছোঁ, মানে অলপ ভিটামিনৰ হেৰিৰ কাৰণে, যাতে ভিটামিনটা পায়, যিহেতু বৰ্তমান দানাৰ পৰিমাণ কমাই দিছোঁ, সেইকাৰণে মিনাৰেল মিক্সাৰ দি আছোঁ। এইবিলাক হ'ল মিনাৰেল মিক্সাৰ পাউডাৰ, এইটো ভিটামিন, এইবিলাক দি বৰ্তমান খুৱাই আছোঁ, এইবিলাক দি পানী দি মিক্স কৰি বৰ্তমান দি আছোঁ। পাত্ৰত দি আছোঁ খাদ্যবিলাক, এইবিলাক পাত্ৰতে দিওঁ। বন্ধুসকল, আজি 45 দিন বয়স, চাওক কিমান ধুনীয়া চাইজ হৈছে, হৈ গৈছে, মোটামুটি ধৰক ডাঙৰ হাঁহৰ নিচিনাই হৈ গৈছে, 1 কেজি ওজন আহি গৈছে, 1 কেজি বেছিও হৈছে কিছুমান 45 দিনত, চাওক চাওক।